ড্ৰিল মেচিন এটা খুব প্ৰয়োজন হোৱাৰ বাবে মই এমাজনৰ পৰা নতুনকৈ এটা ড্ৰিল মেচিন আনিলোঁ বছ কোম্পানীৰ আৰু এই ড্ৰিল মেচিনটোৰ বিষয়ে আজি এই ভিডিঅ'ত আপোনাক মই জনাই দিম আৰু আপুনি যদি এনে ধৰণৰ এটা ড্ৰিল মেচিনো ল'ব বিচাৰে তেতিয়াহ'লে আপুনি এই ভিডিঅ'টোৰ জৰিয়তে কিছু আপুনি জানি ল'লে আপোনাৰ ল'বলৈ সুবিধা হ'ব। নমস্কাৰ, মই শৰৎ গগৈ। আপুনি চাই আছে SG ৰংপুৰ ইউটিউব চেনেল আৰু যদি প্ৰথম আহিছে তেতিয়াহ'লে এই চেনেললৈ ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই অল কৰি ল'ব আৰু যদি শেষত ভিডিঅ'টো চাই ভাল পায় লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহক তেতিয়াহ'লে আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এনে ধৰণৰ বস্তুবিলাক সাধাৰণতে বছ কোম্পানীৰ ভাল বুলি কয়, সেইবাবে মই বছ কোম্পানীৰ এটা আনিলোঁ। ইয়াৰ মডেল নম্বৰ হৈছে GSB 501, ইয়াৰ মডেল নম্বৰ প্ৰফেশ্যনেল হয়। তাৰপিছত আহিলে ইয়াৰ পাৱাৰ হৈছে 500 ৱাট আৰু ইয়াৰ যিটো RPM আছে, যিটো স্পীডত ঘূৰে সেইটো হৈছে আমাৰ 2600 আৰু এইটো ন' লোড স্পীড হয়। ইয়াৰ ড্ৰিল বিটৰ চাইজ হৈছে আমাৰ 1.5 mm পৰা 13 mm লৈকে আমি ব্যৱহাৰ কৰিব পাৰোঁ, যদিও আমি মেক্সিমাম যিটো আমাৰ ড্ৰিলিঙৰ বিট সেইটো হৈছে কংক্ৰিটৰ বাবে 13 mm আৰু ষ্টিলৰ বাবে আমি 10 mm ব্যৱহাৰ কৰিব পাৰোঁ আৰু উডৰ বাবে আমি 25 mm লৈকে আমি ইয়াত ড্ৰিল বিট ব্যৱহাৰ কৰিব পাৰি। ইয়াত এটা MRP দিয়া আছে, আপুনি চাব 3750, কিন্তু মই ইয়াক 2375 ৰুপিছত ইয়াক আনিছোঁ আৰু এটা লগতে মই এইটো ড্ৰিল বিটৰ এটা ছেট আনিছোঁ। এই ড্ৰিল বিটৰ ছেটটো বছ কোম্পানীৰে হয়। ইয়াত স্ক্ৰু ড্ৰাইভাৰৰ বাবে টুল থকাৰ উপৰিও 3 বিট আমাৰ ড্ৰিল বিট পোৱা যায়, কংক্ৰিটৰ বাবে, উডৰ বাবে আৰু ষ্টিলৰ বাবে। এতিয়া মই এই বক্সটো খুলিছোঁ। ইয়াৰ বক্সটোৰ ভিতৰত অকল ড্ৰিল মেচিনটোহে আহে আৰু বাকী তাৰ লগত ইউজাৰ মেনুৱেল আৰু ৱাৰেণ্টি কাৰ্ড এখন আহিব। এই ইউজাৰ মেনুৱেলখন আপুনি পঢ়িব পাৰে। ইয়াত কিছুমান ছেফটি নোট দিয়া আছে, সেইবিলাকো চাই ল'ব পাৰে আৰু কেনেকৈ ইয়াক ব্যৱহাৰ কৰিব লাগে তাক সম্পূৰ্ণকৈ ইয়াত দিয়া আছে। লগতে এখন ৱাৰেণ্টি কাৰ্ড দিয়া আছে। এই ৱাৰেণ্টি আছে ইয়াৰ 6 মাহ। এই 6 মাহৰ ভিতৰত যদি এই ড্ৰিলিং মেচিনটো আপোনাৰ কিবা প্ৰব্লেম দিয়ে তেতিয়াহ'লে আপুনি ৱাৰেণ্টি ক্লেইম কৰিব পাৰে। এই ড্ৰিল মেচিনটো সুন্দৰ লুক এটা আছে আৰু ইয়াৰ ধৰিবৰ বাবেও ইয়াৰ সুবিধাজনক। এই ড্ৰিল মেচিনটো ইণ্ডিয়ান হয়। ইয়াৰ ওজন হৈছে 1.5 kg আৰু চাইনিজ যিবিলাক ড্ৰিল মেচিন আছে সেইবিলাক ইমান ওজন নাথাকে, ইয়াতকৈ কম ওজন থাকে। এইটো ইয়াৰ মেইন ছুইচ আৰু এই ছুইচৰ সহায়তে আমি এই ড্ৰিল মেচিনটো ৰানিং কৰিব পাৰোঁ আৰু এইটো হৈছে ৰিভাৰ্ছ আৰু ফৰৱাৰ্ড। আৰু যদি দুইটা আমি এনেকৈ মাজত ৰাখোঁ তেতিয়াহ'লে এই ছুইচটো লক হৈ যাব। তাৰপিছত আমি যদি একেৰাহে চলাই থাকিব বিচাৰোঁ তেতিয়াহ'লে এই সৰু ছুইচ এটা আছে, এনেকৈ প্ৰেছ কৰি এই সৰু ছুইচটো প্ৰেছ কৰি দিলে অট'মেটিক ৰানিং হৈ থাকিব আৰু আকৌ এবাৰ প্ৰেছ কৰি দিলে আকৌ আগৰ নিচিনা হৈ যাব। এইটো হৈছে এই ড্ৰিল মেচিনটোৰ এটা বিশেষত্ব। এই ছুইচটোৰ সহায়ত এতিয়া যেনেদৰে আছে ঠিক তেনেদৰে থাকিলে আমি নৰ্মেল যিটো আমি ড্ৰিলিং সেইটো আমি কৰিব পাৰোঁ আৰু এই ছুইচটো এইভাগে দিলে, এনেকৈ দিলে ইয়াক আমি কংক্ৰিটৰ ৱালত ফুটা কৰিবৰ বাবে আমি হেমাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। এনেধৰণৰ ইয়াৰ সুবিধা আছে। মোৰ এটা আগৰ ড্ৰিল মেচিন আছিলে আৰু সেই ড্ৰিল মেচিনটো এতিয়া বেয়া হৈ গ'ল। এইটো অকল মই কাঠতহে ব্যৱহাৰ কৰিব পাৰোঁ আৰু কংক্ৰিটত মই ব্যৱহাৰ কৰিছিলোঁ যদিও 3 mmতকৈ মই বেছি বিট লগাব পৰা নাছিলোঁ। অৱশ্যে ইয়াৰ দামো বেছি নাছিল। ইয়াক মই বহুদিনেই ব্যৱহাৰ কৰিলোঁ। এতিয়া মই এটা নতুন এই বছ কোম্পানীৰ এটা লৈছোঁ। ভালকৈ ব্যৱহাৰ কৰিলে এটা ড্ৰিল মেচিন বহুদিন আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইমান সোনকালে বেয়া হৈ নাযায়। বিটবিলাক এডজাষ্ট কৰিবৰ বাবে এটা কি দিছে আৰু এই কিটোৰ সহায়ত আমি বিটবিলাক টাইটকৈ লগাব পাৰোঁ। এনেকৈ আপোনাৰ এই কিটোৰ কাম হোৱাৰ পিছত ইয়াৰ তলত যিটো ফুটা আছে এই ফুটাটোত এনেকৈ লগাই থৈ দিব আৰু হেৰুৱাৰ সমস্যা নাথাকে। আৰু তাৰ লগতে এটা মই যিটো বিটৰ ছেট এটা আনিছিলোঁ বছ কোম্পানীৰ আৰু এই বছ কোম্পানীৰ বিটৰ ছেটটো আমি এবাৰ চাই লওঁ। ইয়াত 3 জাতৰ বিট আছে আৰু তাৰ লগতে আমি স্ক্ৰু ড্ৰাইভাৰ হিচাপে ব্যৱহাৰ কৰিবলৈ কিছুমান টুল আছে। ইয়াৰ দামটো আপুনি ইয়াত চাই ল'ব পাৰে। এই বিট ছেটটো
মই এমাজনৰ পৰা 725 ৰুপিছত মই পাৰচেজ কৰিছোঁ। ইয়াৰ ভিতৰত বিটবিলাক আপুনি চাব, এই 3 জাতৰ বিট আছে বছ কোম্পানীৰ, আৰু এই বিটবিলাক আছে যে এইবিলাক কংক্ৰিটৰ বাবে ব্যৱহাৰ কৰা হয়। এই গোল্ডেন কালাৰৰ যিবিলাক বিট আছে সেইবিলাক আমি মেটেলত ব্যৱহাৰ কৰিম, আৰু ব্লেক যিবিলাক বিট আছে সেইবিলাক আমি উডত ব্যৱহাৰ কৰিম। তাৰপিছত ইয়াত স্ক্ৰু ড্ৰাইভাৰৰ বাবে বিভিন্ন সাইজ দিছে। তাৰপিছত এইটো আমি ইয়াত এনেকৈ স্ক্ৰু ড্ৰাইভাৰটো হিচাপে ব্যৱহাৰ কৰিবৰ বাবে এইবিলাক এনেকৈ ইয়াতে লগাব পাৰি। ইয়াতে মেগনেট আছে, ইয়াত অলপ লগত ঠেলি দিলে ইয়াত লাগি ধৰে। এইটো ইয়াত এনেকৈ লগাই লৈ আমি স্ক্ৰু ড্ৰাইভাৰ হিচাপে ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ। স্ক্ৰু ড্ৰাইভাৰ হিচাপে ব্যৱহাৰ কৰিলে আমাৰ যিটো ইয়াৰ ছুইচ আছে, ছুইচটো আমি অলপ লাহেকৈ যদি আমি প্ৰেছ কৰোঁ তেতিয়াহ'লে ই লাহেকৈ ঘূৰিব, আৰু বেছি জোৰেৰে প্ৰেছ কৰিলে বেছিকৈ ঘূৰিব। এনেধৰণে আমি ইয়াক স্ক্ৰু ড্ৰাইভাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া মই এই ড্ৰিল মেচিনটো চলাই চাম। ইয়াৰ লগত যিডাল কেবুল লাগি আহিছে এডাল ভাল কেবুলেই লগাই দিছে, অলপ হেভি হয় কেবুলডাল। ইয়াৰ পাৱাৰ ছাপ্লাই হ'ল 220 পৰা 230 ভল্টেজৰ ভিতৰত ই ৰানিং কৰিব। এতিয়া এইটো চব ঘূৰিছে, এইটো এণ্টি ক্লক ৱাইজত ঘূৰিছে। আমি যেতিয়া স্ক্ৰুবিলাক উলিয়াবলৈ হ'লে এনেকৈ ঘূৰাব লাগিব। এইটো ঘূৰিছে। তাৰপিছত আৰু যিটো ছুইচ আছে এইটো এনেকৈ দিলে ইয়াক ক্লক ৱাইজত আকৌ ঘূৰিবলৈ আৰম্ভ কৰিব। সেই ছুইচটোৰ সহায়ত আমি এই স্ক্ৰু ড্ৰাইভাৰ হিচাপে ইয়াক আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এই ছুইচটোৰ কথা মই আগেও কৈছোঁ। আৰু আমি ছুইচটো যদি জোৰেৰে প্ৰেছ কৰোঁ তেতিয়াহ'লে ই ফুলিছে। কিছুমান স্ক্ৰু লগাওঁতে আমি কাঠত কিছুমান উঠি থাকে, আৰু এই বস্তুটোৰ সহায়ত আমি কাঠত একেবাৰে সমানকৈ আমি স্ক্ৰুটো লগাই দিব পাৰোঁ। ইয়াৰ স্ক্ৰুটো লগোৱাৰ আগত ইয়াৰ সহায়ত আমি এবাৰ ড্ৰিল কৰি ল'ব লাগে। তাৰপিছত আমি স্ক্ৰুটো তাৰ মাজতে যদি লগাই দিওঁ তেতিয়াহ'লে ধুনীয়াকৈ সমান হৈ থাকে। স্ক্ৰুবিলাকৰ তলৰ অংশটো হেলনীয়া হোৱাৰ বাবে সমানকৈ ই বহি নাযায়। এই ড্ৰিল মেচিনটোৰ লগত এডাল হেণ্ডেলৰ খুব প্ৰয়োজন আছিলে, কিন্তু কোম্পানীক কিহৰ কাৰণে এই হেণ্ডেলডাল নিদিলে, হয়তো ইয়াৰ যিটো MRP আছে MRP কমকৈ ধৰাৰ বাবে এই হেণ্ডেলডাল হয়তো ইয়াৰ লগত নিদিলে। এতিয়া আমি এই ড্ৰিল মেচিনটো ব্যৱহাৰ কৰি চাওঁ আহক।
আজিৰ ভিডিওটো ইমানে আছিল আৰু যদি ইয়াক আপুনি ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে ডেসক্ৰিপচনত মই লিংক দিছো লিংকত গৈ ক্ৰয় কৰিব পাৰে আৰু আকৌ এটা নতুন এনে ধৰণৰ ভিডিওত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলো ধন্যবাদ